এই ৰস্ত এই ৰ হাতীটো তহঁতে গোটেই চেহেৰাটো বেয়া কৰিলি দেখুৱাই হাতী পালি আৰু নাম্বাৰ নুখুজিলি তহঁতে কোনোদিনে তহঁতে হাতীত উৎসাহ বহুত বাৰু কথা নাই কিন্তু হাতীটোৰ চেহেৰাটোৰ প্ৰতি অলপতো লক্ষ্য ৰাখিব লাগে হে তহঁতে খুৱাইছা কি এই শুন নাম নাম বুলি কৈছো হাতীৰ পৰা তহঁতৰ দ্বাৰা নহব দেখছা এইখন এই হাতী অকল তহঁতৰ বাপেৰে সম্পত্তি নহয় কি বুলি ভাবছা হাতীটো আমাৰ গোটেই বংশ পৰিয়ালৰ হে আমাৰ এই বংশ পৰিয়াল যিমান আছে সকলোৱে বহুত কষ্ট কৰি হাতীটো লৈছো তহঁতে কি বাপেৰে তহঁত অকলে কিনা বুলি ভাবছিলি নেকি হাতীটো নাম বুলি কৈছো নাম কথা বেয়া হব কিন্তু চিনি পোৱা নাই এই এক খোজো নোলাবি আৰু হাতী য'ত ৰাখছা তাতে ৰাখি থাক আজি নহয় ৰঙামাটি নহয় গুৱাহাটী হাতী পে তহঁতে নাম্বাই লাগিব চাইহঁতৰ কথা হে কিমান কষ্ট কৰি পেলাই আমি বংশটো এই হাতীটো কিনিলো কিমান আশা কৰি কিনিছিলো হে তহঁতে অকল হাতীত উঠি থাকিলে হব নেকি হে হে আৰু কত মানুহ আছে হাতীত উঠবা ৰৈ আছে সন্মুখত এইগিলা অলপ গুৰুত্ব দিব লাগে নহয় তহঁতে হে মানে মাথাত একো নাই নেকি হে হাতীটো অকল মানে পাই মানে মাৰি আছা হা হে এই হাতীটো যে ইমান খিনেইছি হে এই তহঁতে ঘৰৰ কাম এখন কৰি পেলাই যদি হাতীটো অলপ কিবা হল হয় তেতিয়া কথাটো বেলেগ কথা কাবাৰ ঘৰত হাতীটো নি পেলাই তহঁতে হে হাতীৰ একে চেহেৰা খেৰে দিলি তহঁতে তাত নাম বুলি কৈছো ভালে ভালে হাতীত নহব নাম তোৰ সেই কথাই নচলব এতিয়া সেইদিন আৰু নাই সেয়া নহব হাতী আমাক লাগেই আমাৰ হাতী আমাক লাগব আজি যাবা দিয়াত নহব আৰু কিন্তু কৈ দিছো হাতী আমাক লাগবয়ে এই শুন তহঁতে এই হাতীটো নিজৰ বংশটো ডেভেলপ কৰিব লাগে নে হাতীটোৰ জৰিয়তে আনৰ কিবা ডেভেলপ কৰিব লাগে হা এইখিনি সাধাৰণ জ্ঞানো তহঁতৰ নাই নেকি আৰে নিজৰ বংশ পৰিয়ালৰ উন্নতিৰ কাৰণে হাতীটো কিনিছিলো আৰু তহঁতে কি কৰিলি হে তহঁত মাত্ৰ কেইটামানে লগ লাগি হাতীটো নি কাবাৰ উন্নতিৰ কাম কৰি আছা এই মাথা ছিঙি নিম বুলি কৈছো চিনি পোৱা নাই হে বংশ পৰিয়ালৰ প্ৰতি অকমান গুৰুত্ব নাই বংশ পৰিয়ালে কি খাই আছে কি খাই থকা নাই অলপমানো খবৰ নাই তহঁতৰ যেই হাতীত উঠি ললি তাৰ পিছত আৰু এই মাটিত থকা কেইটাৰ প্ৰতি তহঁতৰ অকমান দায়িত্ব নাই দায়বদ্ধতা নাই কেনেকুৱা মানুহ তহঁতে হা আৰে তই কি কলি একদম মাথা ছিঙি দিম বুলি কৈছো নাম হাতীৰ পৰা এইবাৰ তহঁতে হাতী পে নাম্বাই লাগিব নহব পাইছা হাতী বেলেগ মাউত লগাম এইবাৰ তহঁতৰ দ্বাৰা কাম নহব হাতী শেষ কৰি দিলি তহঁতে সমাজ শেষ কৰি দিলি আমাৰ গোটেই বংশ পৰিয়ালৰ নাম ডুবেই পেলছা তহঁতে এই শুন তহঁতে একদম ভাল ভাৱে কৈছো ভালকে কাণ পাতি শুনিলো আমি গোটেই বংশ পৰিয়ালে এইবাৰ আমি আলোচনা কৰি লৈছো আৰু এই সিদ্ধান্ত আমাৰ বংশ পৰিয়ালৰ অকল মোৰে নহয় গোটেই বংশ পৰিয়ালে কথা বতৰা পাতি আমি ঠিক কৰি লৈছো যে এইবাৰ হাতীৰ পে তহঁতে নাম্বা লাগিব আৰু হাতীত আমি উঠিম মই নিজে নুঠিলেও আমাৰ বংশ পৰিয়ালৰ মানুহ উঠব ইমানে কথা মনত ৰাখবি আৰু এটা কথা ভালকে মনত ৰাখবি হাতীটো আমি কিয় আনছিলো কি কামত আনছিলো আৰু কি কামত তহঁতে লগাই আছা এই কথাগিলা ভালকে ভাবি লবি তেতিয়াহে হাতী কিনাৰ যি মৰ্যাদা সেয়া ৰক্ষা পৰব মনত ৰাখবি নাম্বা লাগব হাতীৰ পৰা